CBI ED এতিয়া বিজেপিৰ এটা ভাতৃ সংগঠনৰ নিচিনা মুখ্যমন্ত্রী ডাঙরিয়ায় গোটে বিষয়টো একেবারে উলাই কৰিবলে চেষ্টা কৰিছিল আপোনালোকে নিশ্চয় মুখ্যমন্ত্রী ডাঙরিয়া প্রথম বাক্য মনত আছে তেখেতে কৈছিলে মই নাজানো DCSP জানো যেতিয়া অসমৰ ৰাইজে সংবাদ মাধ্যমে বিষয়টো সম্পৰ্কত গুৰুত্ব দেখুৱালে তেতিয়া মুখ্যমন্ত্রীয়ে এনকোয়াৰি দিম বুলি ক'লে যেতিয়া ৰাইজে ৰাইজৰ কণ্ঠস্বৰ যেতিয়া শক্তিশালী হ'ল তেতিয়া মুখ্যমন্ত্রী ডাঙরিয়াক সেও মানি পেলাই CBIক দিছে কিন্তু রাইজ এখানে আশ্বস্ত নহয় যে বহু দুখী ব্যক্তি যাক রাইজে সন্দেহের আঙুলিয়ে চাইছে যদি মোদী ডাঙরিয়ার বিরুদ্ধে এটা টুইট করলে যদি এরোপ্লেনের পবন খাড়াক এরেস্ট করবলে যাব পারে এটা টুইট করার কারণে যদি জিগ্নেশ মেঘানিক গুজরাটের এরেস্ট করে আনিব পারে তাহলে ইমান কিজন মানুষের বিরুদ্ধে মানুষে সন্দেহ করেছে জুনমণি রাভা পরিয়ালে সন্দেহ করেছে মুখ্যমন্ত্রী তেওঁলোকৰ প্ৰতি আহৈতুকীৰ প্ৰীতি কিয় ইয়াৰ গোপন কাৰণটো কি তাৰমানে লাহে লাহে অসমৰ মানে ভাবিবলৈ বাধ্য হ'ব যে কোনোবা শীৰ্ষ ৰাজনৈতিক নেতা কোনোবা শীৰ্ষ আৰক্ষী বিষয়া ইয়াত জড়িত আছে গতিকে কাৰোবাক যদি কেঁচু খান্দিবলৈ গ'লে সাপ ওলাব সেইকাৰণে তেওঁ শাস্তিৰ বিহাৰ পৰা আঁতৰি পেলাই যিবিলাক মানুহক মানুহে সন্দেহ কৰিছে তেওঁলোকৰ প্ৰতি আহৈতুকীৰ প্ৰীতি দেখুৱাই আছে বিজেপি মানুহে যদি এন্টি বিজেপি কোনোবা মানুহৰ বিৰুদ্ধে CBI ED দিয়ে তেতিয়াহ'লে শাস্তি হ'ব যদি প্ৰ বিজেপি মানুহ হয় প্ৰ মুখ্যমন্ত্ৰী মানুহ হয় মুখ্যমন্ত্ৰী নিজৰ মানুহ হয় তেতিয়া হ'ব নেকি CBI চবেই জানে CBI ED এতিয়া বিজেপিৰ এটা ভাতৃ সংগঠনৰ নিচিনা কি কয় চিফ মিনিষ্টাৰ ভিজিলেন্স এতিয়া চিফ মিনিষ্টাৰ ভিজি সোণোৱাল ডাঙৰীয়াই যাক হাতীগাঁও লোকাপথ ভৰাইছিলে তাক আকৌ নেক্সট মুখ্যমন্ত্ৰীজনে টিকেট দিয়ে আপুনি কথাটো যিজনৰ আগৰজন মুখ্যমন্ত্ৰীয়ে জেলত ভৰায় সেইজনক পাছৰজনে টিকেট নিদিয়ে জানো যিজনক আগৰজন মুখ্যমন্ত্ৰীয়ে CM ভিজিলেন্সলৈ মাতিছিলে সেইজন এতিয়া অসম চৰকাৰৰ মন্ত্ৰী গতিকে আপুনি CBI CM ভিজিলেন্স আমি সেইকাৰণে ন্যায়িক তদন্তৰ কথা কৈ আছোঁ বিজেপি নেতাৰ ঘৰত CBI দি সোমাইছে নেকি এটা নাম কওক তাৰমানে বিজেপি নেতাখিনি একদম গাখীৰে ধুই লোৱা ধোৱা তুলসী পাত আজি তাৰিখততো তেওঁৰ নিজৰ যোগ্যতা আৰু সফলতাৰ মাধ্যমেৰে তেওঁ এটা শক্তিশালী পথৰ এগৰাকী যাত্ৰী হিচাপে ইতিমধ্যে আগুৱাই গ'ল এই ক্ষেত্ৰত যদি ৰাজ্য চৰকাৰে কিছু উদগনি দিয়ে নিশ্চয় ভাল হ'ব নিশ্চয় ভাল হ'ব এই দলটো আমাৰ কাৰণে পাত্ৰস্মৰণীয় সন্ধ্যাস্মৰণীয় দল নহয় আমি তেওঁলোকৰ নাম এনেকৈ ৰাতিপুৱা গধূলা লৈ থাকিব নিবিচাৰোঁ আমি অসমৰ ৰাইজ আমাৰ কাৰণে পাত্ৰস্মৰণীয় আমি অসমৰ ৰাইজৰ পক্ষত আছোঁ আৰু অসমৰ ৰাইজে অসমৰ মাটিৰ পৰা শংকৰ মাধৱৰ জন্মভূমিৰ পৰা এই ৰাজনৈতিক যি বিভাজনৰ ৰাজনীতি এই আমাৰ মাজত সাম্প্ৰদায়িক বিভাজনৰ ৰাজনীতিক বিসৰ্জন দিব আমাৰ টাৰ্গেট 14টা লোকসভা সমষ্টি আৰু আমি অসমৰ ৰাইজৰ গুৰিত দায়বদ্ধ অসমৰ ৰাইজেই আমাৰ ভাগ্যবিধতা আৰু অসমৰ ৰাইজে গোটেই কথা দেখি আছে কি ধৰণে মূল্যবৃদ্ধিয়ে মানুহক জ্বলা কোলা খুৱাইছে 1400 টকা অৰুণোদয় দিয়াৰ বিপৰীতে 27খন টোল গেট বহুৱাই প্ৰত্যেকটো নিত্য ব্যৱহাৰ্য সামগ্ৰীৰ মূল্য বৃদ্ধি কৰি বিজেপিয়ে সৰ্বসাধাৰণ মানুহক যিধৰণৰ জীয়াটো ভোগাইছে ইয়াৰ প্ৰত্যুত্তৰ আহি থকা সময়ত অসমৰ ৰাইজে দিব কিন্তু কেন্দ্ৰীয় মে পাৰ হৈ গ'ল আজি কিমান তাৰিখ আজি 24 মে 16 মে'ত বিজেপি আহিব বিদেশী যাব এতিয়া বিদেশী সমস্যা সম্পৰ্কত যিটো বিজেপিয়ে মোগলৰ বিৰুদ্ধে শেষ যুদ্ধ বুলি চিটি লৈছিলে এতিয়া সেই বিজেপিয়ে পবিত্ৰ মাৰ্ঘেৰিটা ডাঙৰীয়াক ARDFৰ পৰা ভোট লৈ ৰাজ্যসভালৈ পঠিয়াইছে ৰাষ্ট্ৰপতিৰ নিৰ্বাচনত বিজেপি MLA গৈ আজমল ডাঙৰীয়া ভৰিত ধৰা আমি TV-ত দেখিছিলোঁ এতিয়া সেইকাৰণে বিজেপিয়ে অসমৰ ৰাইজক এই কথা স্পষ্ট কৰিব লাগে যে দীৰ্ঘদিনীয়া বিদেশী সমস্যাক লৈ আৰু কিমান ৰাজনীতি হ'ব বিজেপি আহিলে বিদেশী যাব শ্লোগানৰ প্ৰকৃত অৰ্থ কি বানপানী গৰাখনীয়াৰ স্থায়ী সমাধানৰ যি প্ৰতিশ্ৰুতি দিয়া হৈছিল চাহ শ্ৰমিকৰ মজুৰি বৃদ্ধি কৰাৰ কথা কৈছিলে 355 টকা 6 জনগোষ্ঠীৰ জনজাতিকৰণ অমিত শ্বাহ ডাঙৰীয়াৰ ৰেকৰ্ডিং আপোনালোকৰ TV লাইব্ৰেৰীবিলাকত ওলাব TV চেনেলত কিমানবাৰ তেখেতে কৈছিলে যে 6 জনগোষ্ঠীক আমি জনজাতিকৰণ কৰিম আজি এই কথাবিলাক গৃহমন্ত্ৰী ডাঙৰীয়াই যদি অসমৰ ৰাইজক সদুত্তৰ নিদিয়ে তেতিয়াহ'লে তেখেতৰ ভ্ৰমণ ব্যৰ্থ হ'ব ৰাজ্যখনৰ কাৰণেই অত্যন্ত গৌৰৱৰ কথা যে এইবাৰ 5গৰাকী আমাৰ অসমীয়া সন্তানে সৰ্বভাৰতীয় যি UPSC পৰীক্ষা
তাত সুখ্যাতিৰে উত্তীৰ্ণ হৈছে। আটাইতকৈ গৌৰৱৰ কথা যে আমাৰ তেজপুৰৰ ময়ূৰ হাজৰিকাই গোটেই দেশৰ ভিতৰতে পঞ্চম স্থান দখল কৰিছে। আমাৰ জাতিৰ যিটো তীক্ষ্ণতা, আমাৰ যিটো জাতীয় গৌৰৱ হিচাপে আমি যাক ল'ব পাৰোঁ, যিটো ডক্টৰ ভূপেন হাজৰিকাই কৈছিলে যে জিলিকাব লুইতৰে পাৰ, এতিয়া লুইতৰ পাৰৰ ল'ৰা গৈ গোটেই দেশত জিলিকিছে। আৰু আমি সেইকাৰণে সকলোৱে এগৰাকী অসমীয়া হিচাপে যি গৌৰৱ, আমি আজি প্ৰদেশ কংগ্ৰেছ, শোণিতপুৰ জিলা কংগ্ৰেছ সকলো মিলি তেওঁক এখন ফুলাম গামোচা, এখন শৰাইৰে সম্বৰ্ধনা জনাইছোঁ। আৰু আমি আশা কৰিছোঁ যে নতুন প্ৰজন্মটোৱে, উঠি অহা প্ৰজন্মটোৱে ময়ূৰ হাজৰিকাই যদি তেজপুৰৰ পৰা গৈ সৰ্বভাৰতীয় পৰীক্ষাত নিজক জিলিকাব পাৰে, বাকীসকল অসমীয়া যুৱকেও এই যিটো এটা বাৰ্তা আজি ময়ূৰে আমাৰ মাজলৈ আনিছে, সেইটো এটা আদৰ্শ হিচাপে লৈ পেলাই আগবাঢ়ি যাব বুলি আমি আশা প্ৰকাশ কৰিছোঁ। চাওক, এখন চৰকাৰে গতানুগতিকভাৱে কিছু কাম কৰাটোত আচৰিত হ'বলগীয়া একো নাই। জব ভেকেঞ্চি এতিয়াও 20,000 বাকী আছে, খালী হৈ থকা পদবিলাক পূৰণ কৰি যদি নিবনুৱা সমস্যা সমাধানৰ কৃতিত্ব লয়, তেতিয়াহ'লে মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু গৃহমন্ত্ৰী ডাঙৰীয়াই যিটো নিৰ্বাচনৰ সময়ত কৈছিলে যে বছৰি 5,00,000 চাকৰি দিম, মাৰ্চ মাহৰ আগত 1,00,000 দিম, এতিয়া এইটো মাৰ্চলৈকেতো 2,00,000 হ'ব লাগিছিলে। আৰু এতিয়ালৈকে তেওঁলোকে অৱসৰৰ কাৰণে, মৃত্যুৰ কাৰণে খালী হোৱা পদবিলাক পূৰণ কৰি আছে, নতুন চাকৰি সৃষ্টি কৰিব পৰা নাই। তেওঁলোকে উদ্যোগীকৰণৰ জৰিয়তে অসমত নিয়োগ সৃষ্টিকাৰী 1 নম্বৰ ৰাজ্য হ'ব বুলি কৈছিলে। এতিয়া ভাৰতবৰ্ষৰ ভিতৰতে নিবনুৱা বৃদ্ধিৰ হাৰ আৰু নিবনুৱাৰ সংখ্যাত অসম শীৰ্ষলৈ আহিছে। আজি যিগৰাকী মুখ্যমন্ত্ৰীয়ে তৰুণ গগৈ ডাঙৰীয়াক ৰাজহুৱাভাৱে প্ৰশ্ন সুধিছিলে যে অসমৰ 25,00,000 নিবনুৱাৰ আত্মসংস্থাপন তেওঁলোক স্বাৱলম্বী কেতিয়া হ'ব, এতিয়া কালিলৈ গৃহমন্ত্ৰী ডাঙৰীয়াক আৰু মুখ্যমন্ত্ৰীক আমিও সুধিব বিচাৰিছোঁ যে আপোনালোকে যি 25,00,000 নিবনুৱাক সংস্থাপন কৰাৰ প্ৰতিশ্ৰুতি দিছিলে, এই 80,000 দায়িত্ব সামৰিব বিচাৰিছে নেকি নে 80,000 বাহ বাহ ল'ব বিচাৰিছে? কাৰণ 25,00,000 80,000 পোৱা মানে কিমান পাৰ্চেণ্টক আপোনালোকে দিবলৈ সক্ষম হৈছে? পাৰ্চেণ্টেজটো অসমৰ ৰাইজে বিজেপিয়ে নিজে উলিয়াই দিলে ভাল হয়। দ্বিতীয়তে মই আৰু এটা কথা কৈ লৈছোঁ যে অসমৰ খিলঞ্জীয়াৰ সংজ্ঞা নিৰূপণ সম্পৰ্কত, 6 নং অসম চুক্তিৰ 6 নং দফা কাৰ্যকৰীকৰণ সম্পৰ্কত যি প্ৰতিশ্ৰুতি অমিত শ্বাহ ডাঙৰীয়াই বিগত 4টা নিৰ্বাচনত আমাক দিছিলে, তাৰ সম্পৰ্কতো আমি কালিলৈ অমিত শ্বাহ ডাঙৰীয়াৰ বক্তব্যত এই কথাটোৱে স্থান পালে ভাল হ'ব। তেখেতে অমিত শ্বাহ ডাঙৰীয়াই সংসদৰ মজিয়াত কৈছিলে যে ধুন ধুনকৈ 40,00,000 বিদেশীকো নিকাল দিয়া। এতিয়া আমি কৰ্ণাটকত শুনিলোঁ, কৰ্ণাটকত গৈ পেলাই বিজেপিয়ে কৈছে যে অসম মডেলৰ NRC বনাব। আমি জানিব বিচাৰিছোঁ যে NRC বহিবতো 19,00,000 মানুহৰ স্থিতিটো বৰ্তমান কি, যিহেতু কৰ্ণাটকত তেওঁলোকে অসম মডেলৰ NRC কৰিম বুলি মেনিফেষ্টোত কৈছে, গতিকে অসমত যি 19,00,000 NRC বহিভূত নাগৰিক, দেশী নে বিদেশী আমি নাজানো, তেওঁলোকৰ অৱস্থা কি আমি নাজানো, চৰকাৰৰ স্থিতি কি আমি নাজানো, এই কথাটো কালিলৈ অমিত শ্বাহ ডাঙৰীয়াই অসমৰ ৰাইজক স্পষ্ট কৰি দিব বুলি আমি আশা কৰিছোঁ।